my new vlog. Moi etia asu Boroli nodi mazot. Eya sa ke khamu pisphale Boroli nodi aru etia moi jot ase he balisor ekini hol Boroliye bortoman hukai pai goiwa bali. Aru barikha dinor ebu ebu sampurna pura ba panire bhori thake. Aru aji moi apnalukok eta loi jam ene eta bikhoi bostu dekhabo kitu. Pun pratham bar babe ahomot hobole goi ase agote kahani ahomot hua nasil. আমি বহুত সময় শুনি আছো যে হব হব অমুক কৰিম কিন্তু আজিলৈকে হোৱা নাছিল আৰু এবাৰ হবলৈ গৈছে আৰু এটো হৈছে অসমৰ প্ৰথমবাৰ কাৰণে ভৰলি নদীত হব মানে মই আপোনাক কব বিচাৰিছো যে ভৰলি নদী খনন কাৰ্য আৰম্ভ কৰিব আজিয়ে আৰু আমি আগতে বহুতবাৰ শুনিছো যে ব্ৰহ্মপুত্ৰ নদী খানিব বা অন্য কিবা নদী খানিব কিন্তু আজিলৈকে হেবুৰ আমি হোৱা দেখা নাই কিন্তু প্ৰথমবাৰ কাৰণে অসমৰ নদী খানিব তাক হেয়া আৰম্ভ কৰিব আজি ভৰলি নদী খানিবলৈ হেয়া কাৰ্য শুভাৰম্ভ কৰিব দেখুৱাম যে নদী আসলে খানা কেনেকে খনা হয় নদী কি খানি পলা কেনেকে ইয়া বালিব কোলে নিব কি কই গুটে বস্তু কিনি আজি আপোনালোকক দেখুৱাম তার হেইটো যে দেখিছে হেইটো হল মেশিনটো হেইটোৱে হে মেশিনটো দিয়ে জিয়া ভৰলি বালি খনা হবো কিন্তু এটা তালে যাবলে নিদে কাৰণ সিএম আহি আছে মানে মামা মামা আহি আছে মামা আহা পিছতহে আমি তালে যাব পাৰি আৰু হেই তাত খানিব আৰু এই পাইপ দি আহি পেলাই বালিটো আপোনাৰ দূৰত উলিয়াই দিব এইটো পাইপ দেখিছে পাইপবোৰ এই পাইপবোৰেদি বালিটো আনি এই পিনেদি আনি এই ইয়াত বালিটো পৰিব আৰু মামা অহাৰ পিছতহে যিহেতু ষ্টাৰ্ট হ'ব তেতিয়াহে আপোনালোকক আচলতে তাত খান্দি বালি খান্দিলে ইয়াত কেনেকৈ ওলাই গোটেই বস্তুটো আপোনালোকক দেখুৱাব পাৰিম বহুত ধুনীয়া বতাহ মাৰি আছে থাকি ভাল লাগিছে নদীৰ পাৰত সাধাৰণতে ধুনীয়া বতাহ মাৰি থাকে ইয়াতো আমাৰ ভাল লাগিছে ৰ'দ ওলাই আছে বহুত কিন্তু অনুভৱ হোৱা নাই যে ৰ'দটো ওলাইছে গতিকে ভাল লাগিছে অৰুণাচল প্ৰদেশৰ সু উচ্চ পাহাৰৰ পৰা বৈ অহা এই জীয়াভলি নৈখন এটা সময়ত এই নৈ পৰীয়া অঞ্চলৰ ৰাইজৰ কাৰণে অতি আশীৰ্বাদ স্বৰূপ আছিল কিন্তু কালক্ৰমত কি হ'ল যে নৈখন লাহে লাহে বাম হৈ আহিল আৰু ফলত কি হ'ল যে ইয়াক পানী মানে বেছি ধৰি ৰাখিব নোৱাৰে ফলত কম পুৰণিতে বা অলপ পানী হ'লে যে নৈ পাৰত বানপানীৰ সৃষ্টি হৈছিল ফলত বহু গাঁও মাটি বহু মানুহৰ মাটি ভেটি জীয়াভলিত উচন গ'ল আৰু যোৱা বছৰো ইয়াত বানপানী এই অঞ্চলৰ ৰাজ্যৰ মাজতে এটা মানে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছিল আৰু ফলত এই নদীখন খনাটো অতি প্ৰয়োজন হৈ পৰিছিল আৰু এই অঞ্চলৰ জননেতা জনদ্ৰোহী নেতা বিধায়ক পদ্ম হাজৰিকাই বলিষ্ঠ পদক্ষেপ লৈ মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰি এই নদীখন খনাৰ এক ব্যৱস্থা কৰে মামা আহিল আমিও তালৈকে যাওঁ কিন্তু ওচৰতে যাব নোৱাৰিম কাৰণ চিকিউৰিটিকেইটা যিহে কিলা কুটি মাৰে একেবাৰে ক'ৰবাত নি পেলাই গৈ নোযোৱাই ভাল ওচৰত আমি অলপ দূৰ পাইছোঁ আৰু সেয়া মামা আহি উঠিছে এই মেচিনটোলৈ উঠিছে আৰু মামাই ষ্টাৰ্ট কৰিব এই ৰাস্তাৰ ওপৰে যি যোৱা মানুহ মামা মামা চিঞৰি কৈছে এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মানে মামাই এই আপোনাৰ তাৰ পৰা মেচিনটো ষ্টাৰ্ট কৰিব আৰু ভৰলি নদীৰ বালিখনা কামৰ শুভাৰম্ভণি কৰিব সেয়া ষ্টাৰ্ট কৰিছে মেচিন পানীখিনি ঘূৰি থকা দেখিছে মানে ৰাউ ৰাউ হৈ সেইখিনিতে মানে বালি খান্দিছে সেইখিনিতে মানে খন্দা মেচিনটো আছে পূৰা পানী ঘূৰি থকা সেইবোৰ দেখিছে তাৰপৰা বালিটো তাত খান্দি এই পাইপেদি আনি
সেইপিনে পাইপ আছে মূৰত, সেই বহুত দূৰত সেইপিনে পেলাই আহিছেগৈ বালিখিনি। পূৰা খান্দি আছে মানে পূৰা স্পীডত ইয়াৰ বালিবোৰ ওলাই ওলাই ইয়াৰ পৰা গৈছে, খান্দি পৰা বুৰ বুৰণি ওলাই পানী সিপিনে আপোনালোকক দেখুৱাম কেনেকৈ ওলাইছেগৈ বাৰু। এইডাল পাইপেদিয়ে বালি পানী একেলগে মিক্স হৈ সেইপিনেদি ওলাইছে, দেখিছে দূৰত যে ওলাই গৈছে, সেইপিনেদি ওলাই গৈছে। ৰ'ব আপোনালোকক একদম ওচৰৰ পৰা দেখাই আছোঁ, এয়া বালি পানী ক'লা ক'লা হৈ ওলাই আছে চাওক, কিছু ফোর্স আছে কিন্তু পুরা জোরে জোরে ওলাই আছে, পুরা কুলা, কারণ বালি আর পানি একেলগে মিক্স হয়ে আছে তো, আর ফোর্সও আছে কিছু। এই তো দূরত সেই মেশিন তো তার আছে, সেইটো যে দিছে সেই তাত আছে মেচিনটো, আৰু পাইপেদি বালি আৰু পানী একেলগে ইয়ালৈ উলিয়াইছে। আৰু মামায়ে এই প্ৰজেক্ট কিবা যিটো আশা কৰিছে মানে যি ৰিজাল্ট পাম বুলি আশা কৰিছে, যিটো বহুত বেলেগ ফালে গতি কৰিছে, নিয়ন্ত্ৰিত কৰি 20 কিলোমিটাৰ খনন আমি কৰিব খুজিছোঁ। এই যদি কামটো আমাৰ সফল হয় তেতিয়াহ'লে এটা বান নিয়ন্ত্ৰণৰ নতুন দিগন্ত এটা মুকলি পৰীক্ষামূলক খনন, সেইকাৰণে বহুত দাবী নকৰোঁ, আশা কৰোঁ ভগৱানে ভাল কৰিব। আমিও আশা কৰিছোঁ যাতে জীয়াবলী এই খনন কাৰ্যৰ দ্বাৰা এই নৈ কাষৰ যিবোৰ অঞ্চল আছে সেই অঞ্চলসমূহ যাতে বানপানী কবলৰ পৰা কিছু হ'লেও সকাহ লাভ কৰে, তাৰে আমি আশা কৰিছোঁ। আৰু আপোনালোকক পুনৰ আন এটা ভিডিঅ' পিছত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।